হয় কোভিডকালীন সময়ত ভোগৰ ভোগালী আমাৰ অসমীয়াৰ পদূলিত আৰু এই পদূলিত ভোগালীক লৈ পেলাই ব্যস্ত সকলো ব্যস্ত অসমীয়া অসমীয়াৰ প্ৰাণৰ ভোগালীক কি ধৰণে আদৰিবলৈ আচলতে সাজু হৈছে শিৱসাগৰৰ ফাকুম নকাটনিবাসী তাৰ এক অনাবিল দৃশ্যলৈ আমি প্ৰাগ নিউজৰ মজিয়ালৈ আহিছোঁ পোনপ্ৰথমে মই দেখুৱাবলৈ আছিফক অনুৰোধ কৰিছোঁ এটি নামঘৰ কলপটুৱাৰে নিৰ্মিত অসমীয়া জনজীৱনৰ অন্যতম গুৰুত্বপূৰ্ণ অংগ এই নামঘৰ আৰু এই নামঘৰৰ পদূলিৰে সোমাই আহিলেই যি মাটিৰ চাকিৰ আচলতে উজ্জ্বলতা এই উজ্জ্বলতাই এই নামঘৰৰ পদূলিত আৰু এই নামঘৰৰ মাজমজিয়াত এতিয়া দেখা গৈছে যে কি ধৰণে ৰাইজে ভকত বৈষ্ণৱে সেৱা লৈছে নামঘৰৰ যি নাম কীৰ্তন ইয়াৰ কিছু সময়ৰ পাছতে আৰম্ভ হ'ব ভাগৱত পাঠ সকলোৱে যেন যি কোভিডকালীন সময়ৰ সংকট কোভিডকালীন সময়ে অনা যি মানুহৰ জীৱনলৈ যি সংশয় এই সংশয় নিৰাময়ৰ কাৰণে যাতে যেন প্ৰভু ভগৱন্তৰ ওচৰত তেওঁলোকে শৰণাপন্ন হৈছে ভগৱন্তক তেওঁলোকে এই ভাগৱত পাঠ আৰু তেওঁলোকৰ যি ধূপ নৈবদ্য এই ধূপ নৈবদ্য জ্বলাই পেলাই তেওঁলোকে প্ৰাৰ্থনা কৰিছে যে এই সংকট এই যি কুটিল সময় এই সময়ৰ অৱসান ঘটক তাৰ বিপৰীতে আন এক দৃশ্য এফালে নামঘৰ এফালে কাৰিকৰী নিপুণতাৰ এক জ্বলন্ত স্বাক্ষৰ তাজমহল ভেলাঘৰৰ ৰূপত তাজমহল আৰু এই তাজমহলৰ আৰ্হিত যি প্ৰেমৰ প্ৰতীক বুলি কোৱা হয় বিতৰ্ক আছে তাজমহল প্ৰেমৰ প্ৰতীক হয় নে নহয় তাক লৈ বিতৰ্ক আছে কিন্তু যিহেতু আমি গ্ৰহণ কৰোঁ যে প্ৰেমৰ প্ৰতীক তাজমহল সমন্বয়ৰ প্ৰতীক তাজমহল এই তাজমহলক এইবাৰ ভেলাঘৰৰ আৰ্হি হিচাপে লৈছে এই ফাকুম নকটানিবাসীয়ে আৰু আছিফৰ কেমেৰাত ইতিমধ্যেই দেখিছে যে নিপুণ কাৰিকৰী শৈলী নিপুণতাৰে ইয়াৰ যিসকল ৰাইজ ইয়াৰ যিসকল যুৱক যুৱতী সকলোৱে মিলি ভোগালীৰ ভোগৰ যাতে আনন্দ উপভোগ কৰিব পাৰি উৰুকাৰ এসাঁজ যাতে খাব পাৰি আৰু যি এই ভোগালী উৎসৱ এই উৎসৱক যাতে তেওঁলোকে প্ৰাণ ভৰি উদযাপন কৰিব পাৰে তাৰেই এক আচলতে আয়োজন এক বিশাল আয়োজন চাৰিদিনীয়া কাৰ্যসূচীৰে এই আয়োজন কৰা হৈছে দিখৌৰ প্ৰাকৃতিক পৰিৱেশ নাতি দূৰতে আছে দিখৌ নদী যি দিখৌ নদীৰ শীতলতা যি দিখৌ নদীৰ গভীৰতা এই গভীৰতাই আচলতে অসমীয়াৰ প্ৰাণৰ ভোগালীক পুনৰ উজ্জীৱিত কৰিলে এই ফাকুম নকটানিৰ এই প্ৰাকৃতিক পৰিৱেশত মই দৃশ্যটো দেখুৱাবলৈ এই অনুৰোধ কৰিছোঁ আছিফক লোকে লোকাৰণ্য বুলি ক'ব নোৱাৰিলেও এই নিশাৰ ভাগতো এই দিখৌ নৈৰ পাৰৰ চেঁচা বতাহজাকত যে ইয়াত যাতে জুইৰ উমত সকলোৱে কটাব পাৰে সকলোৱে ভাৱৰ আদান প্ৰদান কৰিব পাৰে এসাঁজ খাব পাৰে বা এই এই যি হাবিয়াস প্ৰতিজন অসমীয়াৰ আছে যি হাবিয়াসে প্ৰাণ পাই উঠে বিহু আহিলেই প্ৰতিটো বিহুতেই যি অসমীয়াই নিজক পুনৰ অসমীয়া কৰি ৰখাৰ পণ লয় এই অসমীয়াৰ যি পণৰ এই অসমীয়া যি প্ৰাণৰ এই বিহুত পুনৰ আহি পেলাই একগোট হৈছে মই তেওঁলোকৰ লগত কথা পাতিম নিশ্চয়কৈ কি ক'ব কি ক'ম আমি নমস্কাৰ মই আমি এই ভোগালী বিহুৰ বহুত কষ্টৰে আজি তিনিবছৰমানৰ পৰাই আমি আৰম্ভ কৰিছোঁ আমি আগত ভেলাঘৰত তাত আছিলে আমি আমি পথাৰত আমি ভেলাঘৰ পাতিছিলোঁ এতিয়া আমি এইবাৰো আমি এই দিখৌ নদীৰ কাষতে লৈ বহুত কষ্টৰে মানুহখিনিয়ে যিমান কষ্ট কৰি এই ভেলাঘৰ পাতি নৰা কাটি মাইকী মতা যিমান কষ্ট কৰিছে সব একলগ হৈছে এসাঁজ খাব এটা মূল কথাটো হৈছে ভোগালী বুলি ক'লে পিঠা পনা সুতুলি পিঠা তেল পিঠা পা আদি কৰি পিঠাৰ সমাহাৰ ঘটে ভোগালীত দৈ চিৰা কথা কিছু দূৰতেই ব্ৰহ্মপুত্ৰৰ চাপৰিত গৰুৰ মহৰ খুটি নিশ্চয়কৈ লোভ লগা এক পৰিৱেশ পিঠা পতাৰ কি আয়োজন আছে আমি বহুত কষ্টৰে পিঠা ইয়াতে দুটা সকলোৱে গোট খাই ইয়াত দুটা ঢেঁকীৰে বহুত ইয়াতে বনাইছে কোনফালে এইডোখৰত আমি মানে কালি এইটো আয়োজন কৰিলোঁ পিঠা কমেও ইমান বনালে চাৰিশমান পিঠা পুৰা মাত্ৰ চাৰিশমান নহয় আৰু কাইলৈ আৰু বনোৱা হ'ব কাইলৈ পিঠা পনা উভয় নদী হ'ব লাগিব উগাৰ মাৰিব পাৰিব লাগিব এয়াই আচলতে পৰিৱেশ এয়াই গ্ৰাম্য পৰিৱেশ এয়াই চহা পৰিৱেশ য'ত 90% ফাকুম নকটানিবাসী কৃষিজীৱী কৃষিৰ উপজীৱ্য যি ভোগালী কৃষি উপজীৱ্য যি ভোগৰ উৎসৱ এই ভোগৰ উৎসৱ তেওঁলোকে নাপাতি থাকেনো কেনেকৈ কিন্তু উৰুকাৰ ভোজ পিঠা পনাৰ সমাহাৰ দৈ চিৰাৰ যি আঠা এই আঠা থাকিবই কিন্তু মূল কথাটো হৈছে ভোজটো যি ভোজত হাঁহ কোমোৰা শিৱসাগৰৰ প্ৰতিটো ভোজতেই এক অবিচ্ছেদ্য অংগ য'ত দিখৌৰ
মাছ বুলি ক'লে, দৰিকাৰ বৰালি বুলি ক'লে আচলতে লোভৰ পানী পৰা পৰিৱেশ। এই পৰিৱেশটো ইয়াত থাকিবনে নাই কথা পাতিম, কি ক'বা? পুনতে মই প্ৰাগ পৰিয়াললৈ আমাৰ ফালৰ পৰা ভোগালী উলক যাচিলোঁ। আমাৰ আচলতে ভোগালী বিহুটো আজি কেইবাবছৰ ধৰি ইয়াত উদযাপন কৰা হৈছে। এই বছৰ আমি সম্পূৰ্ণ পাৰিপাৰ্শ্বিকতাৰ প্ৰতি লক্ষ্য ৰাখি আমি অলপমান মানে প্ৰাকৃতিকভাৱে কিছুমান কাম কৰিবলৈ বিচাৰিছোঁ। আপোনালোকে দেখিছেই আমাৰ যি নামঘৰ গঢ়ি তোলা হৈছে, নামঘৰ কমপ্লিট আপোনাৰ পটুৱাই বনোৱা হৈছে আৰু ঠিক সেইদৰে খেৰেৰে আমাৰ তাজমহল বনোৱা হৈছে। এতিয়া মূল কথাটো হ'ল ভোগালী বিহু বুলিলে যিহেতু ভোগৰ কথা আহে, গতিকে আমাৰ ভোগৰ মানে আয়োজন আমাৰ খুব ভালদৰে চলিছে। ইয়াত আমাৰ হাঁহ থাকিব, হাঁহ আৰু কোমোৰা থাকিব। হাঁহ কিমান থাকিব? হাঁহ প্ৰায় আমাৰ 40টা হাঁহ যোগাৰ হৈছে ইয়াত, লগত হয় হয় কোমোৰাও সেই অনুপাতে আমাৰ 15টা যোগাৰ হৈছে। আৰু আমাৰ দিখৌৰ বৰালি মাছ থাকিব, প্ৰায় আমাৰ 20-25 কেজি দিখৌৰ মাছ থাকিব আৰু অন্যান্য বিভিন্ন আমাৰ চুঙা পিঠা থাকিব, চুঙা চাউল থাকিব ইত্যাদিকৈ আমাৰ সকলো মুঠতে হাঁহ মাছ হয় হয় তেলীয়া খাহি থাকিব নিশ্চয় সকলো থাকিব ইয়াত খাহীৰ কাৰণে বিখ্যাত হয় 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 আমাৰ যিহেতু প্ৰত্যেকৰ ঘৰতে আছেই মানে গতিকে তেলীয়া খাহী থাকিব ইয়াত খুব সুন্দৰ আয়োজন আমাৰ এতিয়া ইয়াত মানে হেঁপাহ পলুৱাই ভোগৰ এসাঁজ খাব নিশ্চয় নিশ্চয় সকলোৱে ভোগালীটো এবাৰ হেঁপাহ পলুৱাই উদযাপন কৰিম বুলি ভাবিছে যিহেতু বিগত কেইবছৰ ক'ভিডৰ কাৰণে বিগত বছৰ আমাৰ ভোগালী খুব ভালদৰে উদযাপন কৰিবলৈ নেপালে গতিকে এইবছৰ সম্পূৰ্ণ ক'ভিড প্ৰট'কল মানি লৈ পেলাই ৰাইজে আচলতে ভোগালীটো উদযাপন কৰিবলৈ আগবাঢ়িছে। গতিকে আমি আশা কৰিছোঁ যে কৰোণা নাইকিয়া হওক, যি এতিয়া অমিক্ৰণ আহি আছে অমিক্ৰণো নাইকিয়া হওক আৰু পুনৰবাৰ সকলোকে আমি ভোগালী উলক যাচিলোঁ। হয়, এয়াই আচলতে পৰিৱেশ ভোগৰ। ভোগালীৰ যি উৰুকাৰ এসাঁজ বুলি ক'লেই প্ৰত্যেকৰে এটা হাবিয়াস থাকে, হেঁপাহ থাকে, আশা থাকে। অমিক্ৰণ আহিল, ক'ভিডৰ তৃতীয় ঢৌ আহিল, এই তৃতীয় ঢৌৱে দ্বিতীয় ঢৌৰ দৰেই এক গমগমীয়া পৰিৱেশৰ সৃষ্টি কৰিলে। কিন্তু তাৰ মাজতো কোনে পাৰে অসমীয়াৰ বিহুক, অসমীয়াৰ আৱেগক ভেটা দিব, তাৰেই উদাহৰণ এয়া। তাৰেই উদাহৰণ মাটিৰ চাকিৰে যি পদূলি সজাই তোলা হৈছে, পদূলিত মাটিৰ চাকি জ্বলাই দিয়া হৈছে যাতে এই চাকিৰ পোহৰে নাশ কৰে যি সংকট, যি ক'ভিডকালীন সময়ত অহা সকলোৰে জনজীৱনৰ প্ৰতি হাহুমনীয়াবোৰ, এইবিলাক যাতে নাশ হয়। নামঘৰত সোমাই সেৱা লৈ সকলোৱে বিচাৰিব যে এইবাৰ ভোগৰ ভোগালী পূৰ্বৰ দৰে নিৰস নহওক, ভোগৰ ভোগালী প্ৰকৃতাৰ্থত ভোগৰ হওক। তাৰপিছত আহিব এই যি দৃষ্টিনন্দন কাৰিকৰী নিপুণতাৰ জ্বলন্ত উদাহৰণ, এয়া প্ৰেমৰ প্ৰতীক বুলি কোৱা তাজমহলৰ তলত, তাজমহলৰ বাকৰিত, তাজমহলৰ প্ৰতীকী তাজমহলৰ চোতালত সকলোৱে এসাঁজ খাব উৰুকাৰ দিনা। বিহুত পাৰস্পৰিকভাৱে ডাঙৰে ডাঙৰক সৰুৱে সেৱা কৰি আশীৰ্বাদ ল'ব যাতে অনাগত দিনবোৰ ভাল হয়, অনাগত সময়বোৰ যাতে ডাঙৰৰ আশীৰ্বাদত সকলোৱে যাতে কুশলে থাকিব পাৰে, সকলোৰে সাপোৰ হওক আমিও বিচাৰোঁ প্ৰাগ পৰিয়ালৰ তৰফৰ পৰা। এইদৰেই ফাকুম নকটানীবাসীয়ে যি আশাৰে প্ৰাকৃতিক পৰিৱেশত তাজমহল, নামঘৰ, পদূলি আৰু যি ধৰণৰ আয়োজন কৰিছে তেওঁলোকৰ আয়োজন সাফল্যমণ্ডিত হওক। প্ৰাগ পৰিয়ালৰ ফালৰ পৰাও ফাকুম নকটানীবাসীৰ লগতে সমূহ ৰংপুৰীয়ালৈ জনাইছোঁ ভোগালীৰ শুভকামনা।